ইয়াতো সদায় ইয়াতে জ্বলি থাকে আজি বন্ধ আছিলে তো মই ভাবিছো এইটো ফাৰ্ষ্ট জ্বলাই দিম এতিয়া আপোনালোক ভাবিছে মই ক'ত ওলাইছো আজি ভিডিঅ'টো না আপোনালোকক কিবা এটা ভাল কথা ক'ব আছে দেই মানে মোৰ ননদৰ মানে ৰিকিৰ ভণ্টিৰ বাৰ্থডে হয় তো তাৰ কাৰণে কিবা আপোনালোক জানে কি ৰিকিৰ ভণ্টি নাই না বাট কিবা এটা আছে যে আপোনালোকক কোৱা নাছিলোঁ আমি কেতিয়াও বাট আজি ভিডিঅ'ত আপোনালোকক চব গম পাব তো বলক ফাৰ্ষ্ট ইমান দিনৰ পিছত আমি গৈ আছোঁ তো তাতেতো খালী হাত যাব নোৱাৰোঁ না তো সেইকাৰণে তাতে মেখেলা কিনিব গৈ আছিলোঁ ছেক্ৰেটাৰীয়েটৰ ওচৰত দিছে খুন্দা মাৰি বা দেখোন তোমাৰ হেলমেটটো পুৰা জিলিকি আছে দেখোন আৰু মোৰ হেলমেট ইমান বেয়া এতিয়া মানে কৈ আছে কি মোৰ কাৰণে মানে নতুন আনিব মানে পুৰা পোৱা নাই মই আপোনাক কৈ দিছোঁ মানে এই নতুনটো কেতিয়া ল'ব মোৰ কাৰণে কাপোৰে নিদিয়ে জাষ্ট আমি বজাৰ আহি পাইছোঁ আৰু এতিয়া কি কওকচোন চবতকৈ ফাৰ্ষ্টতে বজাৰ কৰাৰ আগতে পূজাই এনাৰ্জি ল'ব আৰু পূজাই খাই আছে ইয়াতে গোলগাপ্পা পুৰা গোলগাপ্পা খাই ল'ব তাৰপিছত কৰিবা ন ননদৰ কাৰণে বজাৰ সো ইয়াতে অলৰেডি বহুত আছে তো আমি চাওঁ আৰু যেটো ভাল লাগে ইয়াতে কিমান কালাৰ্ছ মানে কি ক'ম আৰু বহুত ডিজাইন আছে এই কালাৰটো ভাল লাগি আছে কিন্তু সঁচাকৈ চাদৰ বাদ দি আমাৰ এটা শাৰীও পচন্দ হৈছে কি ধুনীয়া ডিজাইন বহুত ধুনীয়া লাগি আছে কিন্তু এইটো অলপমান বেলেগ লাগি আছে ভাল লাগি আছে ওকে তো আপোনালোকে গমে পাই আমি আহিছিলোঁ ফেঞ্চি বজাৰত আহিলে ক'ৰবাত যোৱাৰ আগতে ৰুফুল ভাই দোকানত নাহিলে নহয় মানে ইয়াতে আহি পেলাই আমি এটা নতুন ছানগ্লাছ চাই আছোঁ ছানগ্লাছ বেলেগ ধৰণৰ ভাই হাঁহি আছে অঁ এইটো ল'ৰাৰ হয় মানে বেলেগ ষ্টাইলৰ বস্তু পিন্ধি থাকিব লাগে তেতিয়াহে মানুহৰ মানে হেৰি হয় আৰু ৰুফুল ভাই তাতে আপুনি বেলেগ কালেকশ্যন পাই থাকিব মানে যেতিয়া আহে আৰু কি আছে বেলেগ চশমা ট্ৰাই কৰি আছোঁ তো মই এইটো ট্ৰাই কৰিছোঁ এইটো তেতিয়া পিন্ধিলে কি হ'ব আমি ৰাতি ফুৰিব পাৰিম আৰু ইয়াতে পূজা এইটো চাই আছে বেলেগ টাইপৰ মোৰতো চবতকৈ এইটো ভাল লাগিছে MC ষ্টেণ্ড ন গড ইয়াতে চশমা হৈ গৈছে কি ল'ম কি নল'ম এনেকুৱা লাগি আছে আৰু আপোনালোকে যদি ল'ব খোজে তেনেহ'লে ৰুফুল ভাই ইয়াতে আহিব পাৰে প্ৰফেচাৰ গলিত আছে ৰুফুল ভাইৰ MA ষ্ট'ৰ তাতে আহক লওক আৰু যি মন যায় লৈ যাওক খালি কম দামতে পাই যাব ডিছকাউণ্টত পাই যাব মোৰ নাম ক'লে ৰুফুল ভাই ফ্ৰীতে দি দিব চাও খুৱাই দিব মোৰ পচন্দ আহিলে এইটো মানে আপোনালোক পাৱাৰ ফ্ৰেমো লগাব পাৰে ইয়াতে লগাই দিয়ে ন আপুনি পাৱাৰ ফ্ৰেম তো মোক পাৱাৰটো নালাগে মোক চকুত বাট মানে ডিজাইন ভাল লাগে বহুত ধুনীয়া এইটো ডিজাইনটো এটা আৰ্মিবিলাকে পিন্ধে ন এইটো এনেকুৱা সবে পিন্ধিব কিয় আৰ্মি পিন্ধিব বাৰ্থডে ষ্টাৰ্ট হোৱা নাই এতিয়া পুৰা ফুৰ্তি ষ্টাৰ্ট হ্যাপি বাৰ্থডে নিমি আই নিমি পুৰা নাচি আছে সবে নাচি আছে পুৰা বাৰ্থডে বুলি আজি সবে পুৰা নাচি আছে ৰাতিপুৱা জিলেলে আয়ো জিলেলে আর কালি খানা বনাই আছে পুরা ডান্স কৰি ওই লৰাৰ ফেভাৰিট খানা ৰুটি মানে বগা এটা ৰুটি তো এই কেকটো মানে কাকিয়ে নিমিৰ কাৰণে ঘৰতে বনাইছে মানে চাকচোন কি ধুনীয়া কেক হয় মুখ লাগা টু ইউ হ্যাপি বাৰ্থডে যতনেৰে ফাগুনক মোৰ বতাহে উৰুৱাব মানে এটা নিমিৰ কাৰণে মই এটা গিফ্ট আনিছিলোঁ সুৰত যেতিয়া গৈছিলোঁ সেই গিফ্টটো এটা দিম সেইটো এইটো মোবাইল কভাৰ কিয় কচোন একদম সস্তীয়া হয় তোৰ নিচিনাই আৰু এটা গিফ্ট আনিছোঁ আমি চবে মিলি পেলাই এইটো 19 হৈ গৈছে নিমি আমাৰ 19 হৈ গৈছে এতিয়া আমি বড়ি হৈ গই ঠিক है ना तो अभी कहीं पे भी तो जाएगी ना तो এইটো আমাৰ সবৰ ফালৰ পৰা মানে মা পাপা আৰু পূজা আৰু মোৰ ফালৰ পৰা
কেনেকুৱা লাগিছে বহুত ভাল লাগিছে মোবাইল কভাৰটো আছিলে সস্তীয়া তোমাৰ নিচিনা আৰু মেখেলাটো হ'ল দামী মোৰ নিচিনা Oh my god. মেখেলা খুলি গ'ল তোমালোকৰ মেখেলা চেখেলা কিনাৰ ইমান পইচা নাই না তোমাৰ কাৰণে এইটোৱে আনিছো তোমাৰ কাৰণে এইটো কভাৰটো বহুত ভাল লাগিছে মই শ্ব অফ কৰিব পাৰিম মই আইফোনটো ষ্টাৰ্টিঙত আপোনালোক চালে পুৰা মেখেলা চেখেলা কিনি মই মানে আজি বাৰ্থডে দিন হয় ননদৰ মোৰ মানে ৰিকিৰ ভণ্টিৰ নিমিৰ তো নিমিৰ বাৰ্থডে কাৰণে মই লামডিং আহি পালোঁ আৰু লামডিং অহাৰ পিছত মানে এতিয়া ফাৰ্ষ্ট ৰাতিপুৱা উঠি আমি মন্দিৰত আহিব লাগে তো মন্দিৰত লৈ আহিছোঁ নিমিক আৰু এতিয়া আমি পূজা দি দিওঁ আৰু আজি মই এটা বেলেগ ধৰণৰ চশমা কিনিলোঁ দেই আপোনালোক ভিডিঅ'ত চাইছে ন চশমাকেইটা তো এইটো চাওকচোন কেনেকৈ লাগিছে আহকচোন মন্দিৰত লৈ বলক আপোনালোক সদায় ইয়াতে জ্বলি থাকে আজি বন্ধ আছিলে তো মই ভাবিছোঁ এইটো ফাৰ্ষ্ট জ্বলাই দিম মোৰ বাৰ্থডে যিহেতু তো ইয়াতে আমি ধূপ ধূনা জ্বলাই দিওঁ ধূপ ধূনা মানে কেণ্ডেল আৰু কি ধূপকাঠি এতিয়া পাপাও আহি পাইছে মানে আমি ঘৰত যোৱা নাই ন তো মোৰ পাপা আহি পালে ইয়াতে গুণগুণক চাবৰ কাৰণে মানে গুণগুণক চাবৰ কাৰণে তোমাক চাবৰ কাৰণে নিমিৰ বাৰ্থডে উইশ কৰিবৰ কাৰণে কেক আনিব মই নিমি কৈছোঁ তুমি যোৱা কেক আনিব মই ইয়াতে তোমাৰ অহাৰ আগতে মই চব ৰেডি কৰি দিছোঁ তুমি ৰেডি কৰি আছোঁ বাট ৱালত নতুন পেইণ্ট আছে যে সেইকাৰণে চিপকানি নাই বহি আছিল ৰে পাপাৰ লগত দাদুৰ লগত খেলি আছে গুণু গুণু দাদুক মৰম কৰি দিয়া দাদুক মৰম কৰি দিয়া দাদুক মৰম কৰি দিয়া দাদুক মৰম কৰি দিয়া ইয়াতে মৰম কৰি দিয়া দাদুক সো নিমিৰ একচুৱেলি পুৰা মন বেয়া হৈ গৈছিলে মাজত বেচাৰি একলা কৰি আছিলে মই গুণগুণক খুৱাই আছিলোঁ আৰু চবে খানা বনাব বিজি আৰু ৰিকিৰ জ্বৰ আহি গ'ল তো ৰিকি নিমি ভাবিছে এতিয়া মোৰ কোনে সজাব মই কৈছোঁ তই যা কেক লৈ আহা মই চাওঁ কিবা কৰিব এতিয়া মই সেইকাৰণে ফটাফট ৰেডি কৰি আছোঁ আহিলে এটা স্মাইল দিব না সেইটোৱে মই মানে বিচাৰি আছোঁ ফটাফট মানে যিমান পাৰি আছোঁ আইডিয়া ইউজ কৰি আজি মানে একচুৱেলি ৰিকিৰ জ্বৰ আহি গ'ল না সেইকাৰণে দিগদাৰি হ'ল তাৰপিছত ৰিকিটো আছে মানে সি কৰি দিলে হয় চব বস্তু তো সেইকাৰণে আমাৰ ৰাইডত এটা মানে আপোনালোকতো জানে আমাৰ অসম ৰাইড কৰি আছোঁ নাজানিলে তেতিয়া অসমৰ ৰিপুন চেনেলটো চাব গাড়ী চাড়ী ফুল ৰেডি হয় আজি গেপটো সেইকাৰণে লৈ লৈছোঁ আৰু ৰিকি নিজৰ মানে ভণ্টিৰ বাৰ্থডে এইটো এৰি যাব নোৱাৰোঁ ন বাৰ্থডেটো পাতি তাৰপিছত কালি আকৌ ওলাম বাট নিমি আহি যাব সেইটোৰ আগত মই ফটাফট কাম এটা কৰি লওঁ कैसा लगा बहुत अच्छा लग रहा है भाभी को एक प्यार भी नहीं किया हाँ? अरे मैं नहीं करूँगी एकदम वो लगा दिया तो ইয়াতে নিমিৰ ডিজাইনটো পুৰা ৰেডি কেক আনিছা কেক सुंदर हुआ सरप्राइज बहुत ज्यादा তো বাৰ্থডে পাৰ্টি পুৰা কাৰণে আমি সবে ৰেডি মানে এতিয়া ফাৰ্ষ্ট দিয়া হ'ব কি দিয়া হ'ব চিকেন পকৰা আৰু নাগেটছ তো এইটো আমি আৰু তাৰপিছত ক'ল্ড ড্ৰিংকছ থাকিব এইটো ষ্টাৰ্টিঙৰ তাৰপিছত মেইন খানাটো দেখা আৰে বাপ ৰে আছে আৰু বহুত কিবা আইটেম আছে না আজি বহুত আছে নেক্সট वाला আইটেমটো নেক্সট টাইম কৈ আছো যেতিয়া খানা খাম আৰু তোমাক বহুত ধুনীয়া লাগি আছে আজি শাৰী পিন্ধিছে পূজা একদম পুৰা ধুনীয়াকে ভাল লাগি আছে নিজৰ এটোকে কয়ে হদায় মোৰ মানে অলপমান হা এনেকুৱা কথা নহয় সঁচাকে কৈছো वाले हमेशा मना के रखना चाहिए এনেকুৱা নহয় সঁচাকে কৈ আছো বেয়া লাগিলে বেয়া বুলি ক'লো সঁচাকে ভাল লাগি আছে খুৰিয়া হাই আছে মাছিয়া আমাৰ কথা শুনি
মাছিয়ে খাই আছে আৰে বাপৰে বাপ একদম পুৰা ধুনীয়াকৈ বস্তুবিলাক বনাই আছে দেই আমি এতিয়া সকলো বস্তুৰ সোৱাদ ল'ম कटिंग होगा अभी তো সবে এটা কেক কাটিব কাৰণে পুৰা ৰেডি হৈ গৈছে নিম্মিৰ বাৰ্থডেৰ কেক এটা সবে গান গাব ডে টু ইউ হ্যাপি বাৰ্থডে টু ইউ হ্যাপি বাৰ্থডে টু নাযাবে থৈ ফাগুন দুমুজা মোৰে কাষ খেলি মেলি সেন্দুৰীয়া বুকু জেলা জ তোমাৰে কেন লাগাইছে এ গুনু না না ধরে মারব রে অল্প পরে नाना नानी आने के बाद पहचान नहीं रही और हाँ गुनगुन कीवी का बर्थडे केक काटो ले चलो हम लोग बाइक हम लोग जा रहे हैं टाटा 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 गुनु पापाक मॉम को दिया पापाक मॉम मॉम हाँ चुम्मा दे दे ओ गुनु पापाक मॉम को दिया गुनु पापाक मॉम हाँ मॉम मॉम তো ৰাইট নাও ৰাতিপুৱা মই উঠিছোঁ আপোনালোকে গমে পাই যোৱাকালি মোৰ গাটো বহুতে বেয়া হৈ গৈছিলে সেইকাৰণে পূজাৰো মন বেয়া হৈ গৈছিলে আৰু পূজাৰ তাৰপিছত মানে আপোনালোকক মানে একো বস্তু দেখাব নোৱাৰিলে ভালকৈ বিকজ যিয়ে নহওক মোৰ গা বেয়া হ'লে তাইৰ মনটো বেয়া হৈ যায় আৰু এতিয়া মই ৰাতিপুৱা উঠিছোঁ কালি মেডিচিন খোৱাৰ পিছত কেতিয়া টোপনি আহিছিল একো গম পোৱা নাই মানে আৰু উঠি পেলাই গম পাইছোঁ যে পূজা মোৰ কাৰণে সকলো বস্তু দি পেলাই তাই পূজাৰ দেউতা আহিছিলে গুণগুণ আৰু পূজাক লৈ যাবৰ কাৰণে তো তাহাঁতি গৈছে আৰু অলপ পিছত আহি যাব পূজা মই ফোন কৰি কৈ দিছোঁ পূজাক যে মই উঠিছোঁ এতিয়া মই ঠিকে আছোঁ আৰু বাকী এটা কথা যে আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব চেনেল যদি নতুন ছাবস্ক্ৰাইব কৰি দিব আৰু যেনেকৈ সদায় কওঁ ফ্ৰেণ্ডছ যে এই চেনেলটো আমি অতি সোনকালে আপোনালোকে মৰম দিওঁ আৰু অতি সোনকালে আমি 25K হ'ব লাগে ইয়াতে আজি ভিডিঅ'টো শেষ থেংক ইউ ফ্ৰেণ্ডছ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু আজি মই এণ্ড কৰি আছোঁ দেই পূজা নাই বেয়া চেয়া নাপাব ইয়া ফুলনি আবাহনি দৌৰনি তালে তালে নাচে পখিলাই মই আছো তোমাৰে দুচকু